তেখেতলোকে যদি নিজৰ নিৰাপত্তাত যদি ভুগিবলগীয়া যদি হয় ত' আমি কেনেধৰণে আশা কৰিম ভৱিষ্যতে এই আৰক্ষী প্ৰশাসনৰ আমাৰ এটা সন্দেহ আমাৰ এটা সন্দেহ আছে যে আমাক হয়তো তেখেতলোকে আমাক লিডাৰ হ'বলৈ নিদিয়ে বা সমাজৰ কাম কৰিবলৈ নিদিয়ে আৰু আমাৰ এনেকৈ এটা ভুল হৈ গৈছে নেকি যে আমি আমি আৰক্ষী প্ৰশাসনক সহযোগ কৰাৰ কাৰণে তেখেতলোকে হয়তো ভাল নাপায় নেকি তেখেতলোকে আৰু আমি দেখি আছোঁ তেখেতলোকে যিসকলে বেআইনী কামৰ লগত যিসকলে জড়িত হৈ থাকে তেখেতলোকৰ লগত মিটিয়ালৈকাৰ অকল অকল আমিয়ে নহয় আপোনালোকে চাগে জানে তেখেতলোকৰ এটা সু সম্পৰ্ক কিন্তু সমাজৰ কাৰণে যিসকল কালি দুখনকৈ দামবাৰ সোমাইছিলে পাঞ্জাৱটী তাক ডাঙৰ ডাঙৰ তাৰপিছত আমাৰ ৰাইজে সকলো আমাক ইমান অশান্তি কৰি আছে আমি অৱৰোধ কৰিলোঁ ছয়টা বজাত ছয় বজাৰ পৰা চাৰে আঠটালৈকে তাৰপিছতে মহিলা উপ পৰিদৰ্শক বাইদেউ আহিলে তেখেতে তেখেতে ক'লে যে থানালৈ গাড়ীখন লৈ যাম ড্ৰাইভাৰসহ আপোনালোকে আজিয়ে পাৰিলে এজাখন এজাহাৰ দি দিয়ক গতিকে আমি বাইদেউক ক'লোঁ যে আমি আজি যাব লাগিব নি বাইদেউ কালিলৈ কালিলৈ গ'লেও হ'ব কালিলৈ গ'লেও হ'ব অৱশেষত আমি ৰাইজৰ লগত মিলি পেলাই মই ৰাইজে আমি ফৰ্টি ফৰ্টি ফাইভজন মানুহ লগ লাগি আমি এজাহাৰ দিব গ'লোঁ থানাত কি কৰিলে থানাত গৈ থানাত গৈ নাপাওঁতে আমি কি হ'ল ফায়াৰ চাৰ্ভিছ পাওঁতে গাড়ীখন পঠিয়াই দিলে তাৰমানে তেওঁলোকে গাড়ীকেইখন থানাত নাৰাখিলে তথাপি আমি এফ আই আৰখন লৈ অভিযোগ পত্ৰখন লৈ পেলাই আমি দিবলৈ গ'লোঁ ৰাভা ৰাভা ছাৰক আৰক্ষী পৰিদৰ্শক তেখেতে কি কৰিলে তেখেতে আমাৰ অভিযোগ পত্ৰখন দলিয়াই দিছে তেখেতে গ্ৰহণ নকৰে তেখেতে কৈছে যে এইখন চুক্তি হ'ল নেকি কোন এছ ডি অ' এছ ডি অ' কোন এছ ডি অ' এছ ডি অ' এনেকৈ চহী কৰি দিয়া নহ'বতো কোন এছ ডি অ' বুলি কৈছে তেখেতে তেখেতে কেনেকৈ এজন ইমান ডাঙৰ অপৰাধ কৰিছে তেখেতে এজন এছ এ এছ অফিচাৰক তেখেতে অপমান কৰিছে মোৰ আৰু এইখন তেখেতে কৈছে যে আপুনি ব্যক্তিগতভাৱে চহী কৰিব লাগিব আপোনাৰ নাম ঠিকনা দিবলৈ আপোনাৰ পেৰেণ্টছৰ নাম দিবলৈ আপোনাৰ গাঁৱৰ নাম দিবলৈ মই কৈছোঁ আৰু তেখেতে যিখিনি মই চহী নিছিলোঁ সেইখিনি ভুৱা বুলি কৈছে মই ক'লোঁ যে এইখিনি যদি ভুৱা হয় তেতিয়াহ'লে মোৰ লগত যিমানখিনি মানুহ কৈছে ছাৰ সেইখিনি মানুহ চহী কম ন ন নহয় ন নহ'ব নহ'ব কৈছে আপুনি অকলে চহী কৰিব লাগিব আপুনি কোন আপুনি কোন মই তেতিয়া মই পৰিচয় দিলোঁ আপুনি একো নাজানে আপুনি আপোনাৰ অসমৰ অসমৰ মানুহে চিনি পালে কি হ'ল আপুনি কি কিতাপ লিখিছে আপুনি আন আনকালচাৰ আন কালচাৰত কৈছে মই কৈছোঁ আপুনি কি বিহে বিহেভিয়াৰ কৰিছে আপুনি কি কি আপোনাৰ অফিচলৈ মই আহিছোঁ আপুনি মোক কি কি ব্যৱহাৰ কৰিছে মোৰ ছোৱালীজনীক লিপিছে তাইৰ মোবাইলটো ফোন এটা আহিছিলে ফোন এটা বোলে এনেকৈ লৈছিলেহে পকেট পকেটত সকলো মোবাইল থাকে মোবাইলটো চুব নাপায় নেকি তেখেত যি ফটো তুলিবি আপুনি ময়ো যাতে ফটো তুলিবলৈ লোৱা নাই ছাৰ তেখেত তাই এটা কল আহিছিলে তাই তাই ৰিচিভ কৰিব লাগিছিলে তাৰপিছত তাইক গালি পাইছে মোক গালি পাইছে আপুনি কি কিতাপ লিখিছে আপুনি সেইটো কথা নাযায় এখন চুক্তিপত্ৰ হয়নে নহয় চুক্তিপত্ৰ হওক নহয় এখন এছ ডি অ' দিছে এখন মহকুমা ধিপীও দিছে আমি সেইখন মানি আহিছোঁ